Hello everyone, assalamualaikum, namaskar. Rapsana's kitchen and vlog or the video level of Kunorbar Swagatam Janaisu Aru. Aji ama gute bozar bu dekhi se sakya hamke. Tamane kiba packing soliya se. Nala yon koi bolte ab khana lagi jabo. Ami ha kaile ghorle jam hodiya mane. To tare hakoman packing soliya se. Tamane ami rosibo koi sulu school bondhori le besi ke bondhori ya jodi ami thoga ke jam bolle. Tamane ki hoy rosibo abalogo jodi ami jao. Edin dudin dudinot ke besi thaki bolle na pao. Logot loye ke na jai ako logot loye hai nike hoy. To betai mane hodiya thaki bor bhal bai. To hekane mane dudin man besi ke thoga ke jabo rosibo bor mon goya sile. To hekane tar abai kose tudin. Me yar pisor aku ke jaram. Hidupnya aku bondhori bodi jaram. তার আব্বা কলে তুমি লৈ গিনে যোৱা দুদিনমান থাকি আহিবা তো হে আমি দুটায়ে যাবলৈ ওলাইছো আৰু এবাৰ আকৌ আমি দুজনে বাছতে যাবলৈ হ'ব তোসিবা আব্বা না যায় আৰু বাছত যাবলৈ ইমান কষ্ট নহয় ইয়াৰ পৰা উঠি একেবাৰে ঘৰ সন্মুখত আহিম তো হে কাৰণে টেনচন নাই লৈ বাছত যাবা বাছ ঠিক আছে চেঞ্জ কৰিব লাগিব পাৰে না লাগিব পাৰে তো সিবে যাবলে পুরো এক্সাইটেড হয়ে আছে রাতিপা কেতিয়া হবো আর যাম আমি এতিয়া কাপড় কানি পেকিং করে লো আর ফটাফট ভাতু বনাবলে আছে আটটা বাজি গল এখানে পেকিং করে মেলি ভাতু বনাব লাগিব নিজৰ পেকিং কৰিছে খেলনা বিলাক ভৰাই আছে আৰু মই ইমান দাঙিব নোৱাৰো হলো নিজৰ খেলনা অলপ হলো লৈ যাব লাগে পুৰা খেলিবা সঁচা কথা কোৱাচোন তুমি কি কৰিবা জোতাত কান্দিবা খান্দিবলৈ যোৱা কুৰ্ডি মাটি খান্দিবলৈ পাব তাৰপিছত পানী খেলিব পাব যি মন কৰিব যে সেইকাৰণে একদম তাত যাবলৈ গুড মৰ্ণিং আৰু ৰাতিপুৱা হৈ গ'ল টচিবে কাপোৰ পিন্ধিব লৈছে আৰু মোৰ কাপোৰ উলিয়াই লৈ এতিয়া পিন্ধিম আৰু ৰাতিপুৱা হৈ উঠি গা চা ধুই ল'লোঁ আৰু একো খাবলৈ মন নাই যোৱা তো এতিয়া সাতটা বাজিছে ৰাস্তাত কিবা খাই ল'ম জুচ চুচ লৈ লৈছোঁ আৰু এতিয়া আমি ৰেডি হৈ লওঁ তাৰপিছত এতিয়া ওলাই মেলি ৰেডি হৈ গ'লোঁ আৰু এয়া পাৰ্চটো লৈছোঁ মানে কমন বেগটো দরকার হয় বাসত যাম যেহেতু বেগ চেগ লৈ গ'ল আৰু এওঁ আমাক মানে বাসত উঠাই থৈ আহিব তো এতিয়া গৈ থাকোঁ আৰু তো এয়া মই মানে অকণমান দেখুৱাই দিছোঁ কিন্তু ইমান ভালকৈ ওলোৱা নাই মানে লাইটটো ভালকৈ পোহৰ নাই হোৱা তো সেয়া এনেকৈ ওলাইছোঁ আৰু যাওঁ গৈ থাকোঁ এতিয়া আমাক থ'বলৈ গৈ আছে মানে ঘৰৰ পৰা এক কিলোমিটাৰমান দূৰত আৰু বাছত উঠিবলৈ থ'বলৈ গৈছে তাৰপিছতে এওঁ যাবলৈ আৰু কৰি আমি বাছত গৈ থাকিম টেষ্টি লাগিছে চাবা যিবা কাটিব দেই ভালকৈ কোৱা আমি যাম আৰু ভাল পাইছা খাই এতিয়া পিছি কেবা পাইছেগৈ আৰু গাড়ীখন ষ্টাৰ্ট দিলে আৰু গৈ আছোঁ আমি এতিয়া
আমি ঢলাহদিয়া ব্ৰিজ আহি পাই গলো আৰু বাছৰ পৰা সাবলে বহুত ধুনীয়া লাগে তো অকণমান ভিডিও কৰি আপোনালোকক দেখুৱাই দিছো বাজিলেগে ভাত চাত খাই মেলি একেবাৰে আজৰি হৈ ল'লোঁ আৰু অথনি 11:30 বজাত ঘৰ আহি পালোঁ আহি একেবাৰে গা চা ধুই কাপোৰ আনি ধুলোঁ তাৰপৰা আকৌ ওচৰত জেঠাই ঘৰ আছে জেঠাইহঁত আহিলে আকৌ বহি কথা চথা পাতিলোঁ সেনেকৈ কৰোঁতে কৰোঁতে এতিয়া 3 বজিলে ভাত চাত খাই মেলি আজৰি হ'লোঁ আৰু একদম বহুত গৰম লাগিছে ইয়াত বুলিয়ে নে কি নাজানো আৰু গৰম লাগিছে পূৰা তাৰপৰা এতিয়া অলপ দেৰি বহি আছোঁ অকণমান নীতি দিনৰ কাম আছে এইখিনি কৰি লওঁ তাৰপৰা আৰু কি আৰু চলি থাকিব আৰু হেল্লো গাইজ এতিয়া সময় 6টামান বাজিলে আৰু অথনি ভাত চাত খাই অকণমান আৰম্ভ কৰিলোঁ আৰু এনেই আৰু ঘূৰোতে ফুৰোতে এতিয়া গধূলি 6টামান বাজিলেকে আৰু আজি আমাৰ ঘৰত মানে সৰু সুৰাকৈ দোৱা কৰাইছে তো অলপ পাছত জনাব আহিব তাৰে আৰু ভাত চাত বনোৱা মেলা চলি আছে ভণ্টি মা মই 3টা বুলি বনাইছোঁ আৰু তো আহিব আৰু অলপ পাছত জনাব ইচ ইমান আন্ধাৰ ওলাইছে আন্ধেৰা আমাৰ এইফালে খানা উলিয়াই আছে দিবলৈ কাৰণে এইফালে বহি মেলি হৈ গ'ল দোৱা কৰি তো এতিয়া খানা উলিয়াইছে আৰু দিবলৈ লৈ যা ইমান সোনকালে নিদিবি তোৰ চবক বাছ আহিয়ে গ'ল জাগা আছে ন গুড মৰ্ণিং আৰু আজি ৰাতিপুৱা শুই উঠি দেখিলে আজি ভণ্টি গুচি গ'ল তাৰমানে তাই হ'ল আৰু কেইদিনমান অহা তাৰপিছতে তাই আজি গ'লগৈ তাই ডিউটি আছে কাৰণে গ'লগৈ আৰু আমি ৰাতিপুৱা শুই উঠি মেলি চাহ তাহ খালোঁ আৰু এতিয়া ব্ৰেকফাষ্ট কৰা নাই মায়ে বনাই আছে আৰু মানে ঘৰত কি হ'ল মিস্ত্ৰী আহিছে দোকানত কাম হৈ আছে তো সেইকাৰণে চব ব্যস্ত একদম আৰু কেইবাজনো মানুহ আহিছে চব কাম 8জনমান মানুহ আহিছে আৰু কাম কৰিবলৈ তো সেইকাৰণে পূৰা ভিৰ হৈ আছে আৰু আপোনালোকক এটা বস্তু দেখাম আপোনালোকে চাগে আগতে দেখিছেনে নাজানো এটা বস্তু চাব হা চেক কৰি দেখুৱাই মই গছ দেখিছেনে একদম সৰু ইমান সৰু আম গছত আম লগা দেখিছেনে চাকচোন ইমান ধুনীয়া গছজোপা তো যোনে আহিছে মানে সিয়ে ফটো মাৰি লৈ গৈছে আৰু এই গছজোপা 3বাৰ হ'ব এবাৰ লগাই এবাৰো আম লাগিবলৈ ফুল লাগিছে আৰু গোটেই ভৰ্তিকৈ ফুল লাগিছে চাই ভাল লাগিছে কিবা ফুল গছৰ নিচিনা কিন্তু এইটো আম গছ হয় চাকচোন কি ধুনীয়া এনেকুৱা আম গছ আগতে দেখিছেনে নাই কমেণ্টত জনাবচোন বহুত ধুনীয়া মানে এইটো মৰম লগা গছজোপা সেনেকৈ আৰু আমাৰ ঘৰত আৰু কিবাকিবি ঢেৰ সৰু গছতে ফল মূল লাগিছে আপোনালোকক দেখুৱাম বাৰু হেঁচাক সৰু সৰু আমৰ এতিয়া গুটি ওলাইছে মোৰ মানে এইটো গছটো এই গছজোপা মানে যোনে আহিছে সিয়ে চাইছে আৰু একদম আচৰিত হৈ গৈছে আৰু ফটো মাৰি লৈ গৈছে তো আৰু এইকেইটা আমাৰ কুকুৰা আমাৰ ঘৰত একদম কুকুৰা চুকুৰা ঢেৰ আছে তো সেয়াই আৰু মই দুজনক চাহ দিব লৈছোঁ তাৰমানে এইখিনি বাকীসকলে খোৱা হৈ গ'ল দুজন ক'বালৈ গৈছিলে তো সেইকাৰণে মই দুজনক চাহ আকৌ লৈ গৈছোঁ তো দুপতাখন লৈ লওঁ ফালে ঢেৰ মানুহ আছে আৰু চাহখিনি দি দিওঁগৈ
চাহটা দিলো আৰু আগফালে বহুত মানুহ আছে কাৰণে মানে নকৰে আগফালে ইমান মানুহ আছে নহয় তাৰপৰা মই কেমেৰা উলিয়াবলৈ লাজি লাগিলে তো মই দেখুৱাম বাৰু ইয়াতে থাকিম আৰু লাহে ধীৰে দেখুৱাম আৰু আজিৰ ভিডিঅ'টো মই ইমানতে সামৰো মানে এতিয়া বহুত কাম আছে গা চা ধুবলৈ আছে মেটাকো ধুৱাব আছে তাৰপিছতে নতুন ব্লগ এটা আৰম্ভ কৰিম তো আজিৰ ভিডিঅ'টো মই ইমানতে সামৰি দিওঁ ভিডিঅ'টো চাই যদি ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট কৰিব আৰু আমাৰ চেনেলত যদি নতুনকৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাযাব তেতিয়াহ'লে আজি আহিছোঁ বাই বাই।